নমস্কাৰ, ৱেলকাম টু চাবিবিজ কিচেন। আজি আমি আপোনালোকক আকৌ আমাৰ পৰিয়ালটোৰ লগত চিনাকি কৰি দিবলৈ আহিলোঁ। এইটো একো এটা ৰেচিপি নহয়, যিহেতু বহুতসকল নতুন ছাবস্ক্ৰাইবাৰ আমাৰ চেনেলটোলৈ আহিছে আৰু তেওঁলোকে আমাক চিনি নাপায়। তেওঁলোকৰ আগতে বহুত কুৱেশ্যন থাকে, আমিনো কোন, কেতিয়াবা বুলি ওলালেও তেওঁলোকৰ অকণমান কনফিউজন হয়, কেতিয়াবা বাবলি ওলালেও অকণমান কনফিউজন হয়। তেওঁলোকৰ আগত এই চিনাকিটো কৰি দিবৰ কাৰণেই আকৌ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। প্ৰথমতে বাৰু মোৰ বিষয়ে কওঁ, মোৰ নাম বাবী, মই নৰ্থ কেৰোলাইনা নামৰ এখন ষ্টেটত থাকোঁ আৰু যোৱা 15 বছৰ ধৰি মই এই ষ্টেটখনত আছোঁ। মোৰ 3টা ল'ৰা ছোৱালী, ডাঙৰটো ৰুণ, সি 13 বছৰ, হিয়া আৰু জিয়া টুইনছ, সিহঁতি আগষ্টত 12 বছৰ হ'ব। বহুতে ৰুণ হিয়া জিয়াক চিনি পাইছে, কিন্তু তথাপিও তেওঁলোকৰ কনফিউজন হৈছে যে মোৰেই ল'ৰা ছোৱালী হয় নহয় বুলি। হিয়া জিয়া ৰুণ মোৰ 3টা সন্তান আৰু অৰিজিনেলি আমি একচুৱেলি অসমৰ ঘৰ আমাৰ যোৰহাটত বনাইছিলে, তথাপিও যদিও ঘৰ যোৰহাটত বনাইছিলে, আমি কিন্তু ডাঙৰ হৈছিলোঁ ডিফুত, কাৰণ দেউতা পুলিচ অফিচাৰ আছিলে কাৰণে আমি গোটেই অসমৰ প্ৰতিখন জিলাতে ঘূৰিবলগীয়া হৈছিল তেনেকুৱা বুলিয়ে ধৰিব পাৰে। ডিফু কলেজত পঢ়া, জে বি কলেজত পঢ়া, এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিতো পঢ়িছিলোঁ। চ' মোৰ জাৰ্ণিটো বহুতেই লং, কিন্তু ফাইনেলি আমি যোৰহাটত ঘৰ বনাইছিলোঁ। সংক্ষেপকৈ ক'বলৈ গ'লে আমাৰ বিষয়ে এইটোৱেই। আৰু স্কুলিং বুলি ক'বলৈ গ'লে মই জে বি কলেজত পঢ়িছিলোঁ যদিও এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত পঢ়িবলৈ গৈছিলোঁ, বৰ ভাল নাপালোঁ কাৰণে ফাইনেলি হোটেল মেনেজমেণ্ট কৰিলোঁ। হোটেল মেনেজমেণ্ট গুৱাহাটীৰ IHMৰ পৰা কৰিছিলোঁ আণ্ডাৰ পুছা দেলহি, তাৰ পৰাই মই মোৰ হোটেল কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ। দেলহিৰ হায়াট ৰিজেন্সি হোটেলত মোৰ প্ৰথম জব ষ্টাৰ্ট হৈছিলে। তাতে মই জাপানিজ কিটচেন এখনত সোমাইছিলোঁ, হিবাচি কুকিং শিকিছিলোঁ। তাৰপিছত মই গ'লোঁ চাইনিজ ৰেষ্টুৰেণ্ট এখনলৈ, সেইখন ট্ৰান্সফাৰ হৈছিলোঁ তাজ পেলেচ দেলহিলৈ। তাজ পেলেচ দেলহিত কেইবছৰমান, এবছৰ কাম কৰিছিলোঁ, এবছৰ নহওঁতেই মই মুম্বাই তাজলৈ ট্ৰান্সফাৰ হৈছিলোঁ। মুম্বাই তাজৰ যিখন ৰেষ্টুৰেণ্ট আছিলে, সেই ৰেষ্টুৰেণ্টখন আপোনালোকে চাগে শুনিছিলে, টেৰৰিষ্ট এটেকত বহুত ধৰণে বেয়াকৈ ভাঙি গৈছিলে, সেইখন ৰেষ্টুৰেণ্ট আছিলোঁ। তাৰপিছত 2005ত মই বিয়া হৈ US আহিছিলোঁ। এয়াই হ'ল মোৰ বিষয়ে সংক্ষেপকৈ। তাৰপিছত বুলি বা হ'ল মোৰ মাজু ভণ্টি, তাই থাকে ভাৰ্জিনিয়া, তাইও তাই নিজৰ বিষয়ে ক'ব। আৰু সৰুগৰাকী হ'ল বাবলি, তাই থাকে নয়ডাত আৰু তাইও নিজৰ বিষয়ে ক'ব। এই চেনেলটো হ'ল মোৰ, বুলি আৰু বাবলিৰ তিনিজনীৰ এটা চেনেল, যিহেতু আমি খোৱা মানে বনাই ভাল পাওঁ, ৰান্ধি ভাল পাওঁ আৰু বিশেষকৈ এই অসমীয়া খাদ্য সম্ভাৰবোৰ আমি লাইব্ৰেৰী হিচাপে নেক্সট জেনেৰেশ্যনটোৰ কাৰণে বচাই ৰাখিবৰ কাৰণেই আমি এই চেনেলটো খুলিছিলোঁ। আপোনালোকে আমাক ইমান মৰম আৰু ইমান উৎসাহিত কৰি আহিছে এতিয়ালৈকে, তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু এই ৰেচিপিবোৰ মানে তেনেই সহজ ৰেচিপি, কাৰণ আমাৰ অসমীয়া ৰেচিপিবোৰ খুব সহজ নহয় জানো। আৰু এই ৰেচিপিবোৰ আলু পিটিকাও হ'ব পাৰে, নৰ্মেল চালাডো হ'ব পাৰে, কিন্তু যিহেতু এই প্ৰজন্মটোৰ কাৰণে অকণমান দিগদাৰ হয় কাৰণ তেওঁলোকে শিকা নাই, আৰু যাতে আহি থকা নেক্সট বেটছটোৱেও যাতে শিকিব পাৰে, মানে মোৰ ল'ৰা ছোৱালীকেইটাৰ কথা কৈছোঁ, সিহঁতেও যাতে আগলৈ গৈ শিকিব পাৰে, কাকোকে নুসুধাকৈ আমাৰ চেনেলটোৰ পৰা চায়ে যাতে শিকিব পাৰে, সেইটো উদ্দেশ্য লৈয়ে আমি এই চেনেলটো খুলিছিলোঁ। আৰু এতিয়ালৈকে ক'বলৈ গ'লে বহুতখিনি ৰেচিপি আমি দিলোঁ, আপোনালোকে বহুতে ভাল পাইছে, বহুতে সঁহাৰি দিছে, আৰু আটাইতকৈ ভাল লাগে যিসকল নতুনকৈ কিটচেনত আহিছে তেওঁলোকে আমাক যেতিয়া মেছেজবোৰ কৰে যে খুবেই ভাল পাইছে আৰু শিকিছে ৰেচিপিবোৰ। বোৱাৰীবোৰে যিসকলে কোনোদিন ৰান্ধি পোৱা নাছিলে, বিয়াৰ পাছত ৰান্ধিবলৈ শিকিছে, তেওঁলোকেও খুবেই ভাল পাইছে, আৰু এইবোৰ কমেণ্টেই আমাক বহুত উৎসাহিত কৰে। আৰু আমি এনেধৰণৰ অসমীয়া ৰেচিপিবোৰ, আমাৰ পুৰণা থলুৱা ৰেচিপিবোৰ আমি আপোনালোকৰ আগত দি যাম, আপোনালোকে চাব ভাল পালে। আৰু
কেতিয়াবা যদি বনাই খায় প্লিজ মন্তব্য যোগে আমাক জনাব, সেইটোও আমাক বহুত উৎসাহিত কৰে। এনে এইটোৱে হ'ল আমাৰ এই চেনেলটোৰ এটা প্ৰচেষ্টা। অকল মোৰেই চেনেল নহয়, মোৰ মাজু ভণ্টি আৰু সৰু ভণ্টিৰো চেনেল হয়, আমাৰ তিনিওজনীৰে চেনেল। মই কেতিয়াবা ভিডিঅ' বনাওঁ, কেতিয়াবা বাবলীয়ে ভিডিঅ' বনায়, কেতিয়াবা বুলিয়ে ভিডিঅ' বনায়, আৰু গোটেইকেইজনীয়ে মেলিয়েই এডিট কৰোঁ। আৰু বিশেষকৈ ভিডিঅ'বোৰত বাবলি, আমাৰ সৰুগৰাকীৰ ভইচ থাকে, আৰু কেতিয়াবা ময়ো ভইচ দিওঁ। বিশেষকৈ বাবলীৰ ভইচ থাকে, বহুতে কনফিউজ কৰে যে এইটো কাৰ ভইচ আহিলে বুলি, কিন্তু তাই আমাৰ নেৰেটৰ হয়। আৰু ল'ৰাটো, মোৰ ল'ৰাটোতো এতিয়ালৈকে ভিডিঅ' চায়েই আছে, যিহেতু এতিয়া লকডাউন, আমাৰ ঘৰত বহুত গ্ৰচাৰী নাই, সেইকাৰণে যি গ্ৰচাৰী আছে তাৰেই আমি আপোনালোকক সৰু সুৰাকৈ ইটো সিটোকে দেখুৱাই আছোঁ, কাৰণ ৰেচিপিটো দিব লাগিবই। সেইকাৰণে আমি এতিয়া গোটেই পৰিয়ালটোৱে কেনেকৈ কি কৰিছোঁ, কাৰণ এই লকডাউন সময়ছোৱা যাতে সোনকালে যায় সেইকাৰণেই ভিডিঅ'বোৰ এনেকৈ দি আছোঁ। কিন্তু এই লকডাউন খোলাৰ পিছতেই ইহঁতৰ যেতিয়া স্কুল ষ্টাৰ্ট হ'ব তেতিয়াৰ পৰা ইহঁতিও বহুত বিজি হৈ যাব, তাৰপৰা আমাৰ চাগৈ ব্লগ বনোৱা বৰ সহজ নহ'ব অতি সোনকালে। কিন্তু এইকেইদিন আপোনালোকক আমি দি থাকিম, চাই থাকিব, আপোনালোকৰ মৰমবোৰ দিব, ইহঁতক উৎসাহিত কৰিব অসমীয়া ক'বলৈ। আৰু মই অলপ দেৰি পিছতে হিয়াজি আৰুণৰ লগতো চিনাকি কৰি দিম। তথাপিও কৈ এতিয়াই কৈ থ'লোঁ, সকলোকে মৰম আৰু সকলোকে ধন্যবাদ, ইমানখিনি মৰম আৰু উৎসাহ দিয়াৰ কাৰণে মোক, মোৰ ল'ৰা ছোৱালীকেইটাক আৰু আমাৰ চেনেলটোক। তাৰ কাৰণে আপোনালোকৰ লগত, আপোনালোকক নথৈ আপোনালোকৰ আগত নথৈ আনন্দিত, আৰু মানে অন্তৰেৰে আপোনালোকক থেংক ইউ কৈছোঁ। মানে এনেকৈয়ে থাকিব আমাৰ লগত, আৰু আমাৰ সহায় সহযোগিতা জনাই যাব, আগলৈও দি থাকিম, ভিডিঅ'বোৰ চাব, শ্বেয়াৰ কৰিব, আৰু কিবা ভুল হ'লেও জনাব। আৰু আপোনালোকৰ লগত যদি কোনো কিবা থলুৱা ৰেচিপি আছে প্লিজ আমাক জনাব, ভাল লাগিব। এতিয়া মই ইহঁতৰ লগত চিনাকি কৰাই দিম, তাৰপিছতে মই পঠিয়াম বুলিবালৈ, আৰু বুলিবাই তাই নিজৰ ইণ্ট্ৰডাকশ্যন দিব, তাৰপিছত বাবলীবাই ইণ্ট্ৰডাকশ্যন দিব। আৰু আশা কৰোঁ নতুনকৈ অহাসকলৰ অকণমান সুবিধা হ'ব এই ইনফৰ্মেশ্যনকেইটা পায়। আৰু আগতেও আচলতে আমাৰ 10,000 ছাবস্ক্রাইবার হওঁতেও এটা ভিডিঅ' বনাইছিলোঁ এবাউট আজ বুলি, সেই লিংকটো দি দিম, সেইটোও চাব পাৰিব আপোনালোকে, আৰু আজিটোও চাব। আশা কৰিলোঁ ভালকে থাকক এইকেইদিন খোলালৈকে, হয়নে বাৰু? আৰু সকলোৱে সুখত থাকক, কুশলে থাকক। ইয়ালৈ অহাৰ পিছত বিয়া হৈ 5 বছৰ পিছত, মানে ইহঁতৰ জন্মৰ পিছত, ৰুণ তেতিয়া 3 বছৰ, আহি আজি 18 মাহমান হৈছে আৰু, তেতিয়াতে মই স্কুল গ'লোঁ। আৰু যিহেতু মই ইণ্ডিয়াত সুচেফ হিচাপে কাম কৰিছিলোঁ, কিন্তু ইয়াত আহি লৈ পেলাই মোৰ প্ৰফেশ্যনটো চেঞ্জ কৰিলোঁ। ইয়াত মই হেল্থ কেয়াৰত এটা ডিগ্ৰী ল'লোঁ। মই এতিয়া হেল্থ কেয়াৰ প্ৰফেশ্যনেল, যোৱা 9 বছৰ ধৰি হস্পিটেলত কাম কৰোঁ, হেল্থ কেয়াৰ প্ৰফেশ্যনেল। আৰু যিহেতু ৰান্ধি ভাল পাওঁ, কয় নহয় চেফ সদায় চেফেই থাকে, সেইকাৰণে নিজৰ মানে ভালপোৱা কামটো হবি হিচাপে এতিয়া ৰাখি থলোঁ, আৰু প্ৰফেশ্যন হিচাপে মোৰ নিজৰ বাকী কামটো। তাকে আপোনালোকক দেখাওঁ আৰু আপোনালোকে ভাল পায়। আশা কৰোঁ আমাৰ ৰেচিপিবোৰ আঁকোৱালি ল'ব, লকডাউন খোলাৰ পিছতে আকৌ আমি আমাৰ নিয়মিত ৰেচিপি দি যাম, তাকো আঁকোৱালি ল'ব বুলি আশা ৰাখিলোঁ। আৰু এতিয়া মই আপোনালোকৰ লগত চিনাকি কৰি দিম মোৰ ল'ৰা ছোৱালীকেইটাৰ লগত। জিয়া, এফালে বেবী, এইকেইটা হল কোন কোন কোন? মই হিয়া। মই জিয়া। আৰু কি কি কবি ক? মামাৰ ভিডিঅ' চাব। আৰু বহুত বহুত ধন্যবাদ, নলৰাবি আকৌ কেমেৰাটো, বহুত বহুত ধন্যবাদ আমাৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে, এহাত দুজনী ভিডিঅ'বোৰ চোৱাৰ কাৰণে। এইটো আমাৰ অকমান লাজকুৰীয়া, এইটো অকমান লাজকুৰীয়া, কিন্তু তাই খুব ধুনীয়া মানে বেকাৰী বস্তুবোৰ বনাই ভাল পায়। এইটো অকমান কঠকি, কিন্তু আকৌ ক, লাভি বুলি কৈ দিয়ে আকৌ, থেংক ইউ, থেংক ইউ। এতিয়া মই ৰুণক মাতো, ৰুণকটোতো আপোনালোকে চিনি পায়েই আৰু, ৰুণ আহিব দেই। হাই, মই ৰুণ, আমাৰ ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ, আৰু মামা ভিডিঅ' চাব। আৰে, এইটো হ'ল আমাৰ ৰুণ, আৰু ৰুণ এইবাৰ 8 পাব জুনত। আৰু আপোনালোকে ভালে থাকিব, আমাৰ পৰিয়ালটো এতিয়া এইটোৱে। আহিছো দেই, বাই বাই। নমস্কাৰ, মোৰ নাম বুলি আৰু মই চেফ বেবীজ কিটচেনৰ 3গৰাকী বাই ভনীৰ
মাজুগৰাকী আজি মই এটা সমু ইন্ট্রোডাকশন দিবলৈ আপোনালোকৰ মাজলৈ আহিলো এনেকুৱা এটা সমু ইন্ট্রোডাকশন লৈ আগতেও আমি আহিছিল যেতিয়া আমাৰ 10,000 সাবস্ক্রাইবার হৈছিল এতিয়া আমাৰ সাবস্ক্রাইবারৰ সংখ্যা 2.25 লাখ হৈছে আৰু এতিয়া বহু সংখ্যক নতুন সাবস্ক্রাইবার আহিছে আৰু তেওঁলোকে সদায় আমাক সুধি থাকে যে আপোনালোক কোন কোন হয় বা কেনেকে আমি এই চেনেলটো পৰিচালনা কৰো সেইটো বিষয়ে আজি আপোনালোকৰ আগত অলপ বহলাই কম মই বাবি আৰু বাবলি বাবি হল ডাঙৰ মই মাজুগৰাকী আৰু বাবলি হল সৰু গৰাকী আমি এই তিনিগৰাকীয়ে মিলিয়ে আমি এই চেনেলটো পৰিচালনা কৰো আমাৰ যেনেকে সময় সুবিধা হয় আমি হেনেকৈয়ে ৰেচিপিবোৰ বনাও আৰু বাবলিয়ে প্ৰায়ে ৰেচিপিবোৰত ভয়েচ দিয়ে আৰু বাবিয়ে সূত্ৰধাৰ হিচাপে কাম কৰে আৰু মই আৰু বাবলিয়ে ভিডিঅ'বোৰ এডিটিং কৰোঁ বাবি থাকে আমেৰিকাৰ নৰ্থ কেৰোলিনা নামৰ ষ্টেটখনত আৰু মই থাকোঁ আমেৰিকাৰ ভাৰ্জিনিয়া নামৰ ষ্টেটখনত আৰু বাবলি থাকে নিউ দিল্লীত আমি গোটেইকেইজনীয়ে কৰ্মৰত আমি ব্যস্ত থাকিবলগীয়া হয় সেইকাৰণে যোনে যেনেকৈ সুবিধা হয় আমি ৰেচিপিবোৰ ভগাই লওঁ আৰু সেনেকৈয়ে আমি ৰেচিপিবোৰ বনাওঁ মই অৰিজিনেলি যোৰহাটৰ আৰু বাবিয়ে গোটেইখিনি আপোনালোকক আৰম্ভণিতে আমি আগতে ক'ত ক'ত আছিলোঁ সেইখিনি আপোনালোকক কৈয়ে দিছে আৰু মই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মেথমেটিক্সত মাষ্টাৰ্ছ লৈ ইয়ালৈ আহিছিলোঁ ইয়ালৈ আহি মই মোৰ প্ৰফেশ্যনটো অলপ চেঞ্জ কৰিলোঁ আৰু হেল্থ কেয়াৰৰ এটা ডিগ্ৰী ল'লোঁ আৰু মই এখন হস্পিটেলৰ আই চি ইউত কাম কৰোঁ আৰু মই এতিয়া হায়াৰ ষ্টাডিজো কৰি আছোঁ সেইকাৰণে অলপ ব্যস্ত থাকিব লগা হয় তথাপিও যিমান পাৰোঁ সময় সুবিধা উলিয়াই নিজৰ নিজৰ কামবোৰ ভাগ বতৰা কৰি যাওঁ আৰু আৰু আপোনালোকে আমাৰ এই চেনেলটোক ইমান সঁহাৰি দিয়াৰ বাবে আপোনালোকক আমি অশেষ ধন্যবাদ জনাইছোঁ আৰু আগলৈও যাতে আপোনালোকে আমাৰ এই চেনেলটো এনেকৈয়ে সহযোগিতা আগবঢ়াই যায় তাৰে কামনা কৰিলোঁ তিনি বছৰ আগতে আমি আমাৰ এই চেনেলটো অসমীয়াৰ ৰেচিপিবোৰ ভৱিষ্যত প্ৰজন্মলৈ ৰাখি যাম বুলি খুলিছিলোঁ তেতিয়া এই অসমীয়া চেনেল ইউটিউবত নাই বুলিয়ে ক'ব পাৰি এতিয়া বহুত ইউটিউবত চেনেল হৈছে দেখি ভাল লাগে সকলোৱে নিজৰ নিজৰ ৰেচিপিবোৰ আগবঢ়াই আছে আৰু আমাৰো ৰেচিপিবোৰ আমি যি জানো আমি সেইবোৰকে আগবঢ়াই আছোঁ আৰু আশা কৰোঁ ইয়াৰ পৰা আপোনালোকৰ সকলোৰে লাভ হৈছে কলেজত থকা ল'ৰা ছোৱালীবোৰে বনাব পাৰিছে ভাল ভাল ৰেচিপি কেতিয়াবা ঘৰলৈ মনত পৰে নহয় জানো আৰু মাহঁতে বনাই থাকে আৰু আমি নিজেতো কেতিয়াও নাজানো যে মাহঁতে কেনেকৈ বনায় হয় নাই আৰু এটা কথা আপোনালোকক মই ক'বলৈ ওলাইছোঁ হেৰি আমি অকল অসমীয়া ৰেচিপি যে ভাল পাওঁ সেনেকুৱা নহয় আমি প্ৰায় 11 বছৰ ধৰি ইয়াত আছোঁ আৰু বিভিন্ন সংস্কৃতিৰ মানুহৰ লগত চিনাকি হৈছোঁ তেওঁলোকৰ খাদ্যৰ লগত চিনাকি হৈছোঁ সেই আৰু মোৰ কলিগসকলেও কেতিয়াবা কমপ্লেইন কৰে যে আমি জনাকৈও কেতিয়াবা ৰেচিপি বনাবাচোন সেইকাৰণে আমি এটা chefbibis.com বুলি এটা নতুন ৰেচিপি চেনেল উলিয়ালোঁ য'ত আপোনালোকেও যদি কিবা নতুন ধৰণৰ বা এক্সটিক ধৰণৰ ৰেচিপি বিচাৰে তাত গৈ আপোনালোকে চাব পাৰে আৰু আপোনালোকে গৈ যদি ৰেচিপি চেনেলটো চাই আমি নথৈ আনন্দিত হ'ম এতিয়া মই ল'ৰা ছোৱালীকেইটাক আপোনালোকক পৰিচয় কৰাই দিওঁ আপোনালোকে কেতিয়াবা চাগে ভিডিঅ'বোৰত দেখিয়েই আছে এইজনী মোৰ ছোৱালী আইচক্ৰীম খাই আছে দেই মোৰ ভিডিঅ' ওলাম বুলি ভাবি পেলাই প্ৰিন্সেছ হৈ আছে দেখিছেনে কোৱা মোৰ নাম মেহা বৰগোহাঁই মোৰ নাম মেহা বৰগোহাঁই নমস্কাৰ দাদিয়া নমস্কাৰ দাদিয়া নমস্কাৰ হাতখন জুৰি কোৱা নমস্কাৰ নমস্কাৰ এই 4.5 বছৰ হৈছে আৰু আৰু হা তুমি আহা এফালে আহা বহি দিয়া এফালে এফালে বহা আৰু কোৱা মোৰ নাম তোমাৰ নাম কি কৈ দিয়া মোৰ নাম ডমিনিক বৰগোহাঁই আৰু তুমি কোন গ্ৰেডত পঢ়া কৈ দিয়া মই 4th grade মই 4th grade পঢ়ো বুলি কোৱা মই 4th grade পঢ়ো ই অকণমান ভালকৈ অসমীয়া ক'ব পাৰে এক অলপ দিগদাৰ হৈছে শিকাবলৈ কিন্তু শিকাই আছোঁ আৰু এহেঁতিও কেতিয়াবা মাজে মাজে ভিডিঅ'ত ওলাব কিন্তু আপোনালোকে বৰ নহ'ব এই ইয়াৰ বৰ সোৱাদ চাওক আৰু ই বনাবও জানে কি কি বনাব জানা স্ক্ৰেম্বল এগছ ৱাফলছ
কেতিয়াবা চাহো মাইক্ৰোৱেভত চাহ বনাই দিয়ে এণ্ড কফি কফি ইয়াৰ বহুত চখ মানে ই পটককে চব ফ্লেভাৰ চ্লেভাৰ চব গম পায় খুব খোৱা চখ আৰু হিয়া জিয়াহঁতক দেখি থাকে নহয় একদম মানে ইহঁতৰ ইহঁতিও সৰু সৰু চেফ হৈ গৈছে আৰু বুজিছে নাই আপোনালোকে কেতিয়াবা মাজে মাজে দেখিব আৰু খং নকৰিব দেই খং নকৰিব আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'বোৰক এনেকৈয়ে সহায় সহযোগিতা আগবঢ়াই যাব মৰম দি যাব আৰু যাতে আমি আকৌ বহুত আগুৱাই যাব পাৰোঁ আৰু নতুন নতুন ৰেচিপি লৈ আপোনালোকৰ আগলৈ আহি থাকিব পাৰোঁ আৰু যিসকল নতুন আহিছে প্লিজ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব নিজৰ বন্ধু বান্ধৱসকলকো দেখুৱাব ধুনীয়া ধুনীয়া কমেণ্ট দিব আৰু আপোনালোকৰ যদি কেতিয়াবা কিবা কনফিউজন হয় কমেণ্টৰ যোগে সুধিব পাৰে আমাৰ কেতিয়াবা অলপ দেৰি হৈ যাব পাৰে আপোনালোকক এনচাৰ দিবলৈ কিন্তু তথাপিও আমি যিমান পাৰোঁ দিবলৈ চেষ্টা কৰোঁ আজিলৈ আহিছোঁ নমস্কাৰ চবে নমস্কাৰ নমস্কাৰ ভালে থাকিব সুখেৰে থাকিব সকলোকে নমস্কাৰ প্ৰণাম দিলোঁ দেই বাই নমস্কাৰ মোৰ নাম বাবলী বৰা হয় মই আমি চেফ বেবী কিচেনৰ তিনিজনী বাই ভনীৰ ভিতৰত একেবাৰে সৰুগৰাকী বাই প্ৰফেশ্যন মই চাৰ্টাৰ্ড একাউণ্টেণ্ট হয় মই এটা পাব্লিক চেক্টৰ কোম্পানীত চাৰ্টাৰ্ড একাউণ্টেণ্ট হিচাপে কাম কৰি আছোঁ মোৰ সৰু সৰু দুটা ল'ৰা ছোৱালী আছে এটা মই সিহঁতকো চিনাকি কৰি দিম বাৰু পিছত মোষ্টলি ভিডিঅ'বিলাকত ময়ে এক্সপ্লেনেশ্যনখিনি দি দিওঁ পিছফালৰ পৰা আৰু বাকী এডিটিঙৰ কামো যেনেকৈ সময় হয় বুলিবা আৰু মই মিলি পেলাই কৰোঁ আৰু বাবিবাটো চেফ হয়েই আমিও কেতিয়াবা কেতিয়াবা কিছুমান ৰেচিপি যেনেকৈ সুবিধা হয় আমি বনাই দিওঁ আচলতে আমি সকলোৱে মিলি পেলাই চেনেলটো খুলিছিলোঁ যেনেকৈ যাৰ সুবিধা হয় যাৰ সময় হয় তেনেকৈ আমি সকলোখিনি কাম কৰি যাওঁ নিজৰ নিজৰ ডিউটি আমি ভগাই লওঁ আৰু সময়মতে ধৰক কোনোবা এটা কোনটো প্ৰায়ৰিটাইজ কৰোঁ আমি কামবিলাক তেনেকৈ আমি কৰি যাওঁ মিলি আপোনালোকে যেনেকৈ আমাৰ চেনেলটো ইমান সঁহাৰি জনাইছে ইমান ভাল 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 কমেণ্ট দিছে ইমান লাইক কৰিছে তাৰ বাবে অশেষ ধন্যবাদ আৰু এনেকৈ আগলৈ মৰম দি যাব বুলি আমি সকলোৱে আশা ৰাখিলোঁ আমিও চেষ্টা কৰিম যাতে আপোনালোকৰো ভাল লাগে আৰু আমি আপোনালোকক আৰু এণ্টাৰটেইন কৰি যাব পাৰোঁ ভাল ভাল ৰেচিপি দিব পাৰোঁ তাৰে আমিও আশা কৰিম আমিও চেষ্টা কৰিম তাৰমানে আৰু আপোনালোকেও আমাক আগলৈ এনেকৈ সঁহাৰি জনাব বুলি আশা কৰিছোঁ ল'ৰা ছোৱালীকেইটা চিনাকি কৰাই দিওঁ মই মইনা আহা আহা বেবী আহা এইখিনিতে মোৰ ল'ৰা ছোৱালীকেইটা চিনাকি কৰাই দিওঁ এইজনী মোৰ ছোৱালী তাইৰ নাম ভাল নাম নৱিয়া হয় আৰু আমি তেওঁক মৰমতে মিচিৰি বা মইনা বুলি মাতোঁ আৰু এটি মোৰ সৰুটি ল'ৰা সম্ৰাট আৰু তাৰ 3.5 বছৰ বেবী হেল্ল' কোৱা হেল্ল' মইনা হেল্ল' কোৱা হেল্ল' নমস্কাৰ কোৱা এই ক্লাছ 2 পাইছে এবাৰ ই নাৰ্চাৰীত পঢ়িব ইহঁতিও মাজে মাজে কেতিয়াবা ভাল পায় ভিডিঅ'ত ওলাবলৈ পালে মাকে কৰি থকা দেখে আৰু সিহঁতিও ভাবে আমিও ওলাব লাগে আমাৰ ল'ৰা ছোৱালীকেইটাৰ আকৌ এনেকুৱা হ'ল মানে ভিডিঅ' কৰাটো খুব একদম ভাল কাম নিচিনা লাগে মাকহঁতে কৰি থকা দেখে যে কিবা এটা কেমেৰাটো লগাই দিলে আৰু ক'বলৈ যত্ন কৰেই আৰু তাৰমানে আৰু এতিয়া খুব ভাল লাগিছে ন মইনে কিবা এটা কোৱা কৈ ভাল লাগে যে ঠিক আছে আজিলৈ আহিলো তেনেহ'লে সকলোলৈ সকলো ভালে থাকিব আৰু লকডাউনত সাৱধানে থাকিব আজিলৈ আহিলোঁ সকলো ভালে থাকিব নমস্কাৰ বাই কম বাইদেউ বাই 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 আশা ৰাখিলোঁ আমাৰ এই পৰিচয়টো আপোনালোকে ভালকৈ চিনি পালে আমি ভালকৈ পৰিচয়টো দিব পাৰিলোঁ আৰু আগলৈও আপোনালোকৰ পৰা সহায় সহযোগিতা পাম বুলি আশা ৰাখিলোঁ এনেকৈয়ে থাকক ভালকৈয়ে থাকক সুখেৰে থাকক নতুন নতুন ৰেচিপি লৈ পেলাই আকৌ আহিম সকলোকে অন্তৰেৰে ধন্যবাদ ডাঙৰলৈ সেৱা সৰুলৈ মৰম আজিলৈ আহিছিলোঁ